আপোনালোক সকলোকে স্বাগতম জানাইছো কুইক নিউজৰ অন্য এটি ভিডিঅ'লৈ। আজি লৈ আহিছো আপোনালোকৰ বাবে এটা নতুন ভিডিঅ'। থাইলেণ্ডত অতি সুন্দৰভাৱে দুয়োজনে পাৰ কৰিছে সময়। অভিনেত্ৰীগৰাকীয়ে সামাজিক মাধ্যমত শ্বেয়াৰ কৰিছে ভাল লগা সময়বোৰ। কেতিয়াবা যদি পাৰ্কৰ ফটো শ্বেয়াৰ কৰিছে, কেতিয়াবা আকৌ শ্বেয়াৰ কৰিছে ৰীল। থাইলেণ্ডৰ নংগনুজ পাৰ্কত একেলগেই দেখা গৈছিল বৰষা আৰু তেওঁৰ স্বামী ভাস্কৰক। সম্প্ৰতি ভাইৰেল হৈছে অভিনেত্ৰীগৰাকীৰ ফটো আৰু ভিডিঅ'। সামাজিক মাধ্যমত অতি সক্ৰিয় দুয়োজনে। প্ৰায়ে অনুৰাগীৰ মাজত শ্বেয়াৰ কৰে ফটো আৰু ভিডিঅ'। জনপ্ৰিয় অভিনেত্ৰী বৰষা ৰাণীৰ প্ৰতিটো ভিডিঅ'ই লাভ কৰে অনুৰাগীৰ মৰম আৰু চেনেহ। অনুৰাগীসকলে মৰম আৰু চেনেহেৰে উপচাই দিয়ে বৰষা আৰু ভাস্কৰক। বয়সৰ ব্যৱধান থাকিলেও দুয়োৰে মাজত আছে বুজাবুজি। ভালপোৱাৰে আৱৰি ৰাখে ইজনে আনজনক। আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিল। ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগিল, তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰিবলৈ নাপাহৰিব। আৰু যদিহে পোনপ্ৰথমবাৰৰ বাবে আপোনালোক মোৰ চেনেলটোলৈ আহিছে, তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। পুনৰ লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে। ধন্যবাদ।